নমস্কাৰ আজি আপোনালোকক কেইটামান কম্বো কালেকশ্যন দেখুৱাম আৰু এই কম্বোবোৰ সিঙ্গল পিস বা ডাবল পিস তেনেকুৱাকৈ এভেইলেবল আছে। প্ৰথমতে এটা কম্বো দেখুৱাব ওলাইছো তুলনি বিয়া বা সৰু ছোৱালীৰ পিন্ধিবৰ কাৰণে এটা খুব ধুনীয়া কম্বো দিব ওলাইছো। মাকবোৰেও পিন্ধিব পাৰিব। প্ৰথমতে এই খাৰুযোৰ দেখুৱাইছো বিৰাটেই ধুনীয়া স্ক্ৰু সিস্টেমৰ এযোৰ মুঠি খাৰু হয়। এইযোৰ আপোনালোকক 2.2 বা 2.0 সৰু ছোৱালীৰ কাৰণে দেখুৱা গৈছে যেহেতু এটা জুনবিৰি দিয়া গৈছে। যেহেতু অলপ লাইট ওয়েটত সিম্পলত হলে ভাল হয়। কম বাজেটত যদি আপোনালোকে ল'ব বিচাৰিছে এটো ল'ব পাৰিব। খুব ধুনীয়া টাৰ্চেল দিয়া গৈছে, এডজাস্ট কৰি পিন্ধিব পাৰিব। গলপটা হিচাপে এডাল ষ্টনৰ গলপটা দিয়া গৈছে। এনেকৈ পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা এডাল ষ্টনৰ গলপটা থাকিব আৰু ইয়াৰিংছ থাকিব এই জুনবিৰিটো। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰিনশ্বট লৈ ল'ব। প্ৰাইচটো এই গোটেইখিনি আহিব 799। অসমৰ ভিতৰত শিপিংটো ফ্ৰী পাব। এই গোটেইখিনি 799 শিপিং ফ্ৰীত ল'ব পাৰিব। খুব ধুনীয়া কম্বো দিব ওলাইছো। এটা যদি ব্ৰাইডে পিন্ধিব বিচাৰিছে তেনেকৈও পিন্ধিব পাৰিব। এছাও ইয়াৰিংছযোৰ দেখুৱাইছো এটা লং হাৰৰ ইয়াৰিংছটো থাকিব খেন ডিজাইনৰ ষ্টন ৱৰ্ক কৰা থাকিব আৰু লং হাৰডালৰ ডিজাইনটো সব খেন ডিজাইন কৰা আছে। এইটো হৈছে ইয়াৰ লকেটটো ডাঙৰ সাইজত আছে। বেক সাইডটো দেখুৱাই দিলো। পোৱালমণি থাকিব আৰু খুব ধুনীয়া পাৰ্লমণিৰ গুঠনিত থাকিব। মাজে মাজে গোল্ডেন মণিও থাকিব। বেক সাইডে টাৰ্চেল থাকিব এডজাস্ট কৰি পিন্ধিবৰ কাৰণে। আৰু ইয়াৰ লগত দিয়া গৈছে এযোৰ বিৰাটেই ধুনীয়া গলপটা পাৰ্ল ৱৰ্কতে আছে। বিয়াত যদি পিন্ধিব বিচাৰিছে এইটো কম্বো লৈ লওক। যদি দুজন মানুহে একেলগে পিন্ধিম বুলি ভাবিছে মেচিং কৰি তেতিয়ালে বহুত এটা কম প্ৰাইজত পাই যাব। এটা সব খুব ধুনীয়া ডিজাইন কৰা আছে মাজত এইখিনি। যদি ভাল লাগিছে বেক সাইডে টাৰ্চেল আছে এডজাস্ট কৰি পিন্ধিব পাৰিব আৰু মেচিং হোৱাকৈ এটা ফিংগাৰিংও দিয়া গৈছে। এইটো আছে ফিংগাৰিংটো দেখিছেনে মেচিং হোৱাকৈ ফিংগাৰিং এটাও দিয়া গৈছে। যদি আপোনালোকে এইখিনি সিঙ্গলকে ল'ব যায় এইটোৰ প্ৰাইচটো 550 হয়। এডালৰ প্ৰাইচ 650, ইয়াৰ প্ৰাইচ 250 হয়। কিন্তু আজি আপোনালোকে এইখিনি লাভ কৰি আছে মাত্ৰ 1250 টকা 1250 ৰুপিছত পাই আছে। স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বাকি ডিটেইলছ আপোনালোকক কিবা জানিব থাকিলে হোৱাটছআপত জনাই দিয়া হ'ব। নেক্সট দেখুৱাইছো বিৰাট ধুনীয়া এটা জুনবিৰি কালেকশ্যন আৰু হেভি জুনবিৰি হ'ব। পোৱালমণিত টাৰ্চেলত থাকিব। গলপটা এডাল থাকিব দুগদুগি ডিজাইনত। যদি পিংক কালাৰৰ কিবা কাপোৰ লৈছে তাতে ব্লু কালাৰৰ বুটা আছে এইটো কম্বো একেবাৰে মিছ নকৰিব। বহুতখিনি ৰিজনেবল প্ৰাইজত পাই আছে আপোনালোকে আজি এই কম্বোটো মাত্ৰ 750 টকা শিপিং ফ্ৰীতে ল'ব পাৰিব অসমৰ ভিতৰত। পুৰা হেভি কালেকশ্যন হয়। সিঙ্গলকে ল'ব গ'লে গলপটা 300 আৰু জুনবিৰিত ল'ব 680। গতিকে আপোনালোকে এই কম্বোটো একেবাৰে মিছ নকৰিব। মাত্ৰ 750 টকা শিপিং ফ্ৰীত এই ধুনীয়া কম্বোটো পাই আছে। স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বিয়াত পিন্ধিব পৰা আৰু এটা কম বাজেটৰ কালেকশ্যন দেখুৱাইছো। প্ৰথমতে কম্বোটোত কি থাকিব দেখুৱাইছো এযোৰ এপাত মুঠি খাৰু। এইটো 2.0 যেহেতু একেবাৰে সৰু ছোৱালী হ'লে 2.0 লাগিব নহ'লে তাতকৈ অকমান ডাঙৰ দিয়া হ'ব। তাৰ পিছত এটা ফিংগাৰিং দিয়া হ'ব। এডজাস্টেবল ফিংগাৰিং হয়। পিছলে আপোনাৰ ৰিলেটিভছবোৰে পিন্ধিব পাৰিব। আৰু সিম্পলত বিৰাট ধুনীয়া পেপা ডিজাইনৰ এটা সেট দিয়া গৈছে। বেক সাইডে আপোনালোকে টাৰ্চেল পাই যাব এডজাস্ট কৰি পিন্ধিবৰ কাৰণে। লগত এডাল গলপটা দিয়া গৈছে। এয়া চাওক দুগদুগি ডিজাইনত বিৰাট ধুনীয়া এডাল গলপটা। বেক সাইডে আপোনালোকে দুডালৰে টাৰ্চেল পাই যাব। এয়া হৈছে গলপটাডালৰ ইয়াৰিংছ। এয়া হৈছে ইয়াৰিংছ খুব ধুনীয়া ইয়াৰিংছৰ আৰু লগত এডাল কপালিও দিয়া গৈছে। যেহেতু কপালি এডালৰ প্ৰয়োজন হ'ব আৰু এই গোটেইখিনি আপোনালোকে লাভ কৰি আছে মাত্ৰ 950 ৰুপিছত 950 টকাত এই ধুনীয়া কম্বোটো পাই আছে। গোটেইখিনি বস্তু ল'ব পাৰিব। যেহেতু এপাত মুঠি খাৰুৱে 350 হয়। বাকি আপোনালোকে কিমানখিনি বস্তু পাই আছে চাওক মাত্ৰ 950 ৰুপিছত এই গোটেইখিনি লাভ কৰিব। অসমৰ ভিতৰত আপোনালোকে শিপিংটো ফ্ৰী পাব। একদম ওচৰৰ পৰা দেখুৱাইছো চাওকচোন খুব ধুনীয়া এটা কম্বো হয়। নেক্সট আৰু এটা কম্বো দিব ওলাইছো। বহুত ধুনীয়া কম্বো। যিসকলে ব্লেক কালাৰৰ কালেকশ্যন বিচাৰে বা বিয়াত ব্লেক কালাৰ তেনেকুৱা মেচিং কাপোৰৰ লগত পিন্ধিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এই কালেকশ্যনটো লৈ ল'ব পাৰে। বিৰাট ধুনীয়া দুগদুগি ডিজাইন কৰা আছে ভিতৰত। পোৱালমণি টাৰ্চেলত থাকিব। খুব এটা ষ্টেণ্ডাৰ্ড লুক দিয়া আৰু এইটো আপোনালোকে একেবাৰে স্মলো নহয় বা বহুত বিগো নহয়। এটা ধুনীয়া সাইজত বনোৱা গৈছে জুনবিৰিটো। সকলো এজৰ মানুহে ধুনীয়াকৈ পিন্ধিব পাৰিব। তাৰোপৰিও বেক সাইডেটো টাৰ্চেল থাকিব এডজাস্ট কৰি পিন্ধিবৰ কাৰণে। ইয়াৰ লগত আৰু এটা ষ্টেণ্ডাৰ্ড কালেকশ্যন দিয়া গৈছে বলমণি কালেকশ্যন। এইটো পাইপত দিয়া গৈছে। পাইপটো আপোনালোকে এডজাস্ট কৰি পিন্ধিব পাৰিব। বেক সাইডে টাৰ্চেল আছে। এইটো পোৱালমণিত থাকিব আৰু দুটাৰ ইয়াৰিংছ দেখুৱাইছো। জুনবিৰি ইয়াৰিংছ থাকিব। এইযোৰ বহুত হেংগিং নহয় বা বহুত বেছি শ্বৰ্ট নহয়।
আৰু পৰিও আৰু এইটো হৈছে বলমণিৰ ইয়াৰিংছ এই গোটেইখিনি আপোনালোকে সিংগলকৈ যদি ল'ব যায় তেতিয়াহ'লে 900 পৰিব আৰু আজি আপোনালোকে এই কম্বোটো লাভ কৰি আছে মাত্ৰ 770 rupees শিপিংটো ফ্ৰী থাকিব 770 টকাত শিপিং ফ্ৰী ল'ব পাৰিব খুব ধুনীয়া এটা ষ্টেণ্ডাৰ্ড কালেকশ্যন হয় এবাৰে শেষত দুটা কম্বো দেখুৱাব লৈছোঁ এইটো ফিৰোজী কালাৰত আছে আৰু এনেকৈ মটৰমণি চেইনত থাকিব যিসকলে অকণমান এজেড হয় চেইনত পিন্ধিব বিচাৰে তেতিয়াহ'লে এইটো ল'ব পাৰিব আৰু ইয়াৰ লগত কম্বো কৰি কিনে দিয়া গৈছে এটা খুব ধুনীয়া এডজাষ্টেবল ফিংগাৰিং দিয়া গৈছে যদি ভাল লাগে মাত্ৰ 550 টকা শিপিং ফ্ৰীত ল'ব পাৰিব এই কম্বোটো 550 টকা শিপিং ফ্ৰীত এই কম্বোটো ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 550 শিপিং ফ্ৰী নেক্সট যেটো কম্বো দিব ওলাইছো খুব বেছি ধুনীয়া এটা দুগদুগি হয় আৰু ইয়াৰ মাজত এটা খেন সেট থাকিব খেন ডিজাইন পলমনি থাকিব এনেকৈ দেখিছেনে গ্লাছ বিটছৰ কাম কৰা আছে বহুত ধুনীয়া বিটছৰ থাকিব বেক সাইডে আপোনালোকে টাৰ্চেল পাই যাব এডজাষ্ট কৰিবৰ কাৰণে ইয়াৰিংছ থাকিব টপত এযোৰ হৈছে ইয়াৰিংযোৰ আৰু ইয়াৰ লগত কম্বো কৰি এটা খুব ধুনীয়া ফিংগাৰিং পাব এইটো আছে ফিংগাৰিংটো আৰু এই গোটেইখিনি লাভ কৰি আছে মাত্ৰ 720 টকাত ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 720 rupees অসমৰ ভিতৰত আপোনালোকে শিপিংটো ফ্ৰী পাব অনলি 720 শিপিং ফ্ৰী